ছাত্ৰ অকল আজি আমি লৈ আহিছো তোমালোকৰ যে কাৰ্বন আৰু তাৰ যৌগ চেপ্টাৰটোৰ এটা প্ৰশ্ন আৰু যিটো তোমালোকৰ আহিছিলে যে HCLC 2017ত ঠিক আছে। আৰু এতিয়া চোৱা তোমালোকে চোৱা যে প্ৰশ্নটো পঢ়ি চোৱা যে বিউটেনৰ বাবে কিমানটা গঠন সমযোগ আঁকিব পাৰিবা আৰু কৈছে যে প্ৰতিটোৰে নাম লিখা। আমাক কৈছে যে বিউটেনৰ বাবে কিমানটা গঠন সমযোগী, গতিকে আৰু আমি জানিব লাগিব যে সমযোগী মানে কি। এতিয়া চোৱা সমযোগী মানে কি, সমযোগী মানে হৈছে যে যিবিলাকৰ তোমালোকৰ কি হয় আণৱিক সংকেতটো একে হয়, কি হয় যে আণৱিক সংকেত, আণৱিক সংকেতটো কি হ'ব একেই হ'ব, কিন্তু তোমালোকৰ কি হ'ব যে গঠন সংকেতটো বেলেগ বেলেগ, কি হ'ব তোমালোকৰ যে গঠন সংকেতটো কি হ'ব বেলেগ বেলেগ হ'ব, মানে আণৱিক সংকেতটো একেই হ'ব আৰু তাৰ কি হ'ব যে তাৰ গঠন সংকেত বা তাৰ গঠনটো কি হ'ব তাৰ গঠনটো হ'ব বেলেগ বেলেগ। আৰু এতিয়া তোমালোকে চোৱা আমাক এতিয়া কৈছে বিউটেন মানে কিনো কি, হয় নহয়, গতিকে আমি জানো যে বিউটেন মানে হৈছে এক প্ৰকাৰৰ এলকেন, হয় নহয়, আৰু বিউটেনৰ আণৱিক সংকেতটো কি, যে বিউটেনৰ আণৱিক সংকেতটো হৈছে C4H10, হয়নে। আৰু এতিয়া চোৱা আমি যিটো গম পালোঁ সমযোগী মানে কি, যে সমযোগী মানে হৈছে যে যিবিলাকৰ কি হয় আণৱিক সংকেতটো কি হয় একে হয় কিন্তু কি হয় তাৰ যে গঠন সংকেতটো বেলেগ বেলেগ হয় তাকে আমি কি বুলি ক'ম, তাকে আমি কওঁ সমযোগী বুলি ক'ম, হয় নহয়। আৰু চোৱা যে বিউটেনৰ আণৱিক সংকেতটো কি, যে বিউটেনৰ আণৱিক সংকেতটো হৈছে C4H10। আমাক সুধিছে এতিয়া যে C4H10ৰ কাৰণে আমি কিমানটা কি আঁকিব পাৰিম, গঠন সমযোগী আঁকিব পাৰিম। আৰু এতিয়া চোৱাচোন তোমালোকে যে C4H10টোক আমি প্ৰথমতে আমি আঁকিম কেনেকৈ চোৱা, যে C4H10ত মানে কি বুলি কয় কাৰ্বন কেইটা আছে, কাৰ্বনটো চাৰিটা আছে, কাৰ্বন কেইটা আছে ইয়াতে, কাৰ্বন চাৰিটা আছে আৰু হাইড্ৰজেন কেইটা আছে, হাইড্ৰজেন আছে দহটা, হয় নহয়। এতিয়া চোৱা যে এই কাৰ্বনটোত বান্ধনি আছে এডাল, হয় নহয়, গতিকে আমি কি কৰিম আৰু আমাক কি লাগিব তিনিডাল বান্ধনি লাগিব, কাৰণ আমি জানো যে কাৰ্বন হৈছে কিয় চতুৰ্থ সহযোজতা, যে মানে কাৰ্বনে কেইডাল বান্ধনি গঠন কৰে, কাৰ্বনে বান্ধনি গঠন কৰে চাৰিডাল, গতিকে ইয়াতে চাৰিডাল হৈ গ'ল, ইয়াতে অলৰেডি আছিলে দুডাল আৰু দুডাল দি দিলোঁ, ইয়াতে আছিলে অলৰেডি দুডাল আৰু দুডাল দি দিলোঁ, আৰু তোমালোকৰ চোৱা যে ইয়াতে আছিলে এডাল, গতিকে আমি কি দিলোঁ ইয়াতে তিনিডাল দি দিলোঁ, দিফালে কি কৰিলোঁ ইয়াতে হাইড্ৰজেন কেইটা বহাই দিলোঁ, গতিকে আমাৰ কি হ'ব এইটো হৈছে তোমালোকৰ কি যে বিউটেনৰ এইটো হৈছে মানে গঠন সংকেত, হয় নহয়। আৰু চোৱা গতিকে আমি এই গঠন সংকেতটোকে আমি আকৌ বেলেগকৈ লিখিব পাৰোঁনে, চোৱা এই গঠন সংকেতটোক আমি কি কৰিব লাগিব, যে আমি চোৱা যে তোমালোকৰ কাৰ্বন থাকিব লাগিব চাৰিটা, লগতে লগতে হাইড্ৰজেন থাকিব লাগিব দহটা, কিন্তু আমি কি হ'ব লাগিব ষ্ট্ৰাকচাৰটো বা তাৰ কি হ'ব লাগিব গঠনটো বেলেগ হ'ব লাগিব। এতিয়া চোৱাচোন আমি এইটোকে আকৌ আমি বেলেগকৈ লিখিব পাৰোঁনে, চোৱাচোন আমি এনেকৈ লিখিব পাৰোঁনে যে তিনিটা কাৰ্বন লিখিলোঁ আৰু এটা কাৰ্বন ক'ত দিওঁ আমি ইয়াত মানে এই দুই নম্বৰটো দি দিওঁ। এতিয়া চোৱাচোন এতিয়া তুমি হাইড্ৰজেন লগাই দিয়া ইয়াতে, ইয়াতে বান্ধনি আছে এডাল, হাইড্ৰজেন লাগিব তিনিটা, ইয়াতে বান্ধনি আছে দুডাল, হাইড্ৰজেন লাগিব ইয়াতে বান্ধনি তিনিডাল আছে, এডালডাল তিনিডাল, হাইড্ৰজেন লাগিব এটা, ইয়াতে আছে এডাল, হাইড্ৰজেন লাগিব তিনিটা আৰু ইয়াতে আছে বান্ধনি এটা, হাইড্ৰজেন লাগিব কেইটা তিনিটা, হাইড্ৰজেন কেইটা বহাই দিয়া, হাইড্ৰজেন কেইটা বহাই দিলোঁ। গতিকে এতিয়া চোৱা গতিকে চোৱাচোন যে চোৱা তোমালোকে যে ইয়াৰে ষ্ট্ৰাকচাৰটো আৰু ইয়াৰে ষ্ট্ৰাকচাৰটো কি বেলেগ বেলেগ, কিন্তু এই সংকেতটো একে আছেনে, চোৱাচোন ইয়াতো কাৰ্বন চাৰিটা আছে, হাইড্ৰজেন কেইটা আছে, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ, ইয়াতো কি আছে কাৰ্বন চাৰিটা হাইড্ৰজেন আছে দহটা, গতিকে তোমালোকে এইটোত চোৱাচোন, গতিকে এইটোতো কি আছে কাৰ্বন এক দুই তিনি চাৰিটা, কাৰ্বন আছে চাৰিটা, হাইড্ৰজেন কেইটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ, হাইড্ৰজেন আছে কেইটা দহটা, হয় নহয়। আৰু তোমালোকে চোৱা যে এই দুটাই হৈছে আমাৰ কি যে এই দুটাই হৈছে বিউটেনৰ গঠন সমযোগী, যাৰ কি আণৱিক সংকেতটো কি, আণৱিক সংকেতটো একে কিন্তু তোমালোকৰ কি হয় যে গঠন সংকেতটো কি হয় বেলেগ বেলেগ হয়, ঠিক আছে। গতিকে আমি নেক্সট ক্লাছত আন কিছুমান এনেকুৱা মেট্ৰিক পৰীক্ষাত অহা প্ৰশ্নৰ বিষয়ে আলোচনা কৰিম, ঠিক, ধন্যবাদ।